আকৌ এবাৰ হপুন হপুন যেন লগা দিনবোৰ আহি আছে। কাৰণ ৰাতিপুৱা যেতিয়া এনেকুৱা এখন গাড়ী দেখা পাওঁ, মুঠতে মনটো এনেকুৱাই ভাল লাগে, মুঠতে দিনটো কিবা মানে বেলেগ এটাই মটিভেট লাগি যায়। চ' সেইটো কাৰণে তো আহি আছে আকৌ এবাৰ এইখিনি গাড়ী, গোটেইখিনি আহি আছে। এবাৰ লেম্বৰগিনি হেৰিয়ত আহিব, গল্ডেন কালাৰত আহিব, বুগাটি আহিব। চ' সেইকাৰণে আপোনালোকে দেৰি নকৰিব, ইমান ধুনীয়া ধুনীয়া গাড়ী ক'ত আহিব আপোনালোকে একদম ভিডিঅ'টো চাই থাকক কণ্টিনিউ। গাইজ, ওচৰৰ পৰা দেখিবলৈ ইমানেই ধুনীয়া পেৰুট কালাৰ এই ফৰেষ্টখন, মহাৰাষ্ট্ৰ ৰেজিষ্ট্ৰেশ্যন হয়। আৰু তাৰপাছত বাকীবিলাক গাড়ী আপোনালোকক দেখাই আছো। চাওক, এইখন এখন ফেৰাৰী হৈ গ'ল, যেতিয়া ইয়াত ডাউনটোত নমাইছে লাইট জ্বলাই আহিছে সিহঁতে। তো লাইট জ্বলোৱাৰ পাছত কি এটা শ্বাইনিং হৈছে, মুঠতে বহুতেই ধুনীয়া লাগিছিলে। তো সন্ধিয়া হওঁ মানে চিকিমিকি সন্ধিয়া, আৰু তেনেকুৱা সময়তে গাড়ীখিনি মানে উভতি অহা হৈছে। তো ইমানেই ধুনীয়া লাগিলে এইটো এটা লুকছটো। বাকী আপোনালোকক মই বেক চাইডৰ পৰা দেখাইছিলোঁ, এখন এখন নিচানো আছিলে, 2023 আহিছিলে ইহঁতে মাৰ্চ মাহত আহিছিলে, আৰু এইটো জেগাত আহিছিলে ডাম্বুকত আহিছিলে। চ' এইবাৰ আকৌ আহিব এইখিনি কাৰে, মই সেইকাৰণে আপোনালোকক ভিডিঅ'টো দেখাই কিনে এটা মনত পেলাবৰ কাৰণে মই এইটো ভিডিঅ'টো আকৌ বনাই দিছোঁ। তো আপোনালোকে দেখি পাইছেনে কি ধুনীয়া হয়, আপোনালোকক কেনেকুৱা কেনেকুৱা লাগিছে, কোনখন বেছি ভাল লাগিছে আজি কমেণ্ট কৰি আপোনালোকে জনাবচোন। এই পৰ্চখন ভাল লাগিছে নে ফেৰাৰী ভাল লাগিছে, কোনটো কালাৰ কালাৰত আপোনালোকে ফেৰাৰীখন ভাল লাগিছে, আৰু লেম্বো দেখাই আছোঁ আপোনালোকক। তো গোটেইখিনি আপোনালোকে দেখাইছোঁ, আগফালৰ পৰ্চৰ আগফালৰ লাইটটো মোৰ ইমানটো ভাল নালাগে, কিন্তু ফেৰাৰীখনৰ লাইটটো বহুত ভাল লাগে। পৰ্চখনৰ কিন্তু বেক চাইডটো বেছি ধুনীয়া, আৰু চাইড চাইডটো বহুত ধুনীয়া লাগে, লুকছটো বহুত ধুনীয়া আছে। তো বেয়া লাগিছে বুলি কোৱা নাই, কিন্তু বহুত ধুনীয়া আছে। কালাৰটো সবচে মানে মজা লাগিছে, এইটো কালাৰটো মানে বহুত শ্বাইনিং কালাৰ। এইটো এখন এখন ফেৰাৰী হয়, এখনটো অলপ ব্লেক টাইপৰ আহি গৈছে, গ্ৰে টাইপৰ। চ' তাৰপিছত এইখন এখন একদম দেখিছেনে একদম মিডিয়াম ৰেড হয়। তাৰপিছত এইখন কি ধুনীয়া, আগফালৰ ষ্টাইলটো সবচে ভাল লাগে মানে ফেৰাৰীখন। আৰু এইখন এখন লেম্বৰগিনি গৈ আছে, তাৰপিছত আগত অডি গৈ আছে। চ' এনেকুৱাকৈ মানে বহুতখিনি গাড়ী, যিমানখিনি গাড়ী আহিছিলে গোটেইখিনি গাড়ী আজি কালেকশ্যন আপোনালোকক দেখাই আছোঁ। কাৰণ 2023 অহা এইখিনি গাড়ী, তাৰপিছত মই ভাবিছোঁ কি একবাৰ ভিডিঅ'টো আকৌ এবাৰ ৰিপিট কৰি দিওঁ, যাতে আপোনালোকৰ মনত পৰে এইখিনি গাড়ী ক'ত আহিছিলে। ডাম্বুকত আহিছিলে, অৰুণাচল ডাম্বুকত আহিছিলে এখন এখন ফেৰাৰী। শ্ল'লি নমাই আছে, একদম শ্ল'লি মানে একদম শ্ল'লি নমাই আছে, কাৰণ নহ'লে মানে লাগি যাব ন। তো সেইকাৰণে বহুত মানে কেয়াৰ কৰি চলাব লাগে, যিহেতু ইয়াত কিন্তু ক'তো স্পীড ব্ৰেকাৰ নাই। চ' সেইটো কাৰণে চলাবলৈ বহুত ভাল আছে। তো সেইটো কাৰণে চলাবলৈ বহুত ভাল লাগিলে চাগে সিহঁতে, বহুত ধুনীয়া এটা জাৰ্ণি কৰি আহিলে। মই আপোনালোকক দেখাই আছোঁ, দেখিছেনে আপোনালোকে এখন নিচানৰ এখন GTR। চ' এখন এখনো বহুত চালিয়া গাড়ী, এখন মানে এখন দেখিবৰ কাৰণে বহুত মজা লাগিছিলে, কিন্তু এখন মোৰ বহুত ভাল লাগিলে এখন এখন গাড়ী। তাৰপাছত আকৌ নেক্সট দেখিছেনে লাইট কেনেকুৱা শ্বাইনিং কৰি আছে। তো আহি আছে, ৰখি থাকক, আৰু এইখন এখন আহি আছে, ইমান ধুনীয়া শ্বাইনিং কৰে লাইটবিলাক। আৰু মই এতিয়া আপোনালোকক মুঠতে মই এতিয়া লৈ যাম, এতিয়া গ্ৰাউণ্ডত লৈ যাম। গাইজ, যেতিয়া গ্ৰাউণ্ডত গোটেই গাড়ীখিনি আহি পাব, তাৰপাছত লুপছটো চাব, কি ধুনীয়া এটা মজা লাগে, মুঠতে একদম লাগজাৰী। মুঠতে কৈছোঁ নহয়, একদম গোটেইখিনি যেতিয়া পাৰ্কিং কৰি ৰাখে, ইমানে দামী দামী গাড়ী, আপোনালোকে ভাবিছে এখনত যদি 5 কোটি টকাকৈ যদি হিচাপ কৰে, 15খন আছিলে এনেকুৱা গাড়ী, গম পাইছেনে, এনেকুৱা ছুপাৰ কাৰ, 15খন ছুপাৰ কাৰ আছিলে। তো 15খনত 5 কৰি আপোনালোকে প্লাছ কৰি দিয়কচোন কিমান হ'ব, তাৰপিছত আপোনালোকে কমেণ্ট কৰি জনাওক কিমান বাজেটৰ গাড়ী আছে। তো এইখনহে ফেৰাৰী, দেখিবলৈ কিবা এনেকুৱা এটা লাগিছে পূজাত ওলোৱা গাড়ী, কিন্তু মানে এনেকুৱা মই যেতিয়া ফাৰ্ষ্ট টাইম দেখিছোঁ মানে মই ভবা নাছিলোঁ যে এখন সঁচাকৈয়ে দেখিছোঁনে, ৰিয়েলি দেখিছোঁনে, মানে ৰিয়েলকৈ দেখি আছেনে কি, মানে আচৰিত লাগিছিলে, তো সপোন সপোন গোটেই লাগিছিলে যেতিয়া ফাৰ্ষ্ট টাইম দেখিছিলোঁ। চ' সেইকাৰণে বহুতেই এক্সাইটেড আছিলোঁ, আৰু এইখন ইয়াত লুপছটোৱে সঁচাকৈ এনেকুৱা মানুহক মানে হেৰি কৰি পেলাই, আৰু টানি পেলাই মানে লুপছটোৱে কেনেকুৱা, লুপছটো চাওক আপোনালোকে ওচৰৰ পৰা দেখাইছোঁ, চাওক কি ধুনীয়া এটা শ্বাইনিং, একদম ষ্টাৰৰ গোটেই একদম হেৰি এলুৱেলটো ষ্টাৰৰ গোটেই, এখন লেম্বো কেনেকুৱা লাগিছে চাওক, লাইটটো জ্বলাই ৰাখিছে, লেম্বোখিনি আগফলটো বহুত ভাল লাগে। আৰু এখন এখন হৈ গ'ল আদি, তাৰপিছত এইখনটো সবচে খতৰনাক বুলি ক'ব লাগিব, এখনে সবচে আমাৰ যোনজন গৌতম সিংহনীয়া ছাৰৰ হয় তাৰো গাড়ী হয়, তাৰে গাড়ী হয়। আৰু এইখন হেড ফেৰাৰী দেখিছেনে, অকল কেৱল ফেৰাৰী ফেৰাৰী লাইন লগাই দিছে। তো এনেকুৱাকৈ যিমানকেইখন গাড়ী আছে লাইন লগাই ৰাখিব, এতিয়া কেনেকুৱা লাগিছে চাওক।